Hello friends, আজি আমি পার্সেন্টেজৰ প্রিভিয়াস ইয়াৰ কোৱেশ্চনবোৰ যেহেতু আমি লাস্ট ক্লাছত কৈছিলো আমি প্রিভিয়াস ইয়াৰ কোৱেশ্চনবোৰ ডিসকাস কৰিম গতিকে আজি চাও আমি যোৱা বছৰ কি ধৰণৰ কোৱেশ্চনটো পার্সেন্টেজৰ আহিছিলে ওকে ইয়াত কোৱেশ্চন লিখি থৈছো ইয়াত প্ৰথম কোৱেশ্চনটো চাওক মই দুটা কোৱেশ্চন বৰ্ডত লিখি থৈছো প্ৰথম কোৱেশ্চনটো চাওক 200% of 200 is ইতিয়ালৈকে চাগে আপোনালোকে বুজি উঠিলে যে 100% মানে কিমান হয় এটা নম্বৰ 100% মানে এই নম্বৰটো সম্পূৰ্ণ গতিকে 200 ৰ যেতিয়া 100% হলে কিমান হ'ব 100% of 200 to কিমান হ'ব গুতে সম্পূৰ্ণটো হ'ব মানে 200 হ'ব আপোনাৰ তেনে হলে ইয়াৰ 200% কিমান হ'ব ইয়াৰ ডাবল হৈ যাব মানে 200% কিমান হৈ যাব আপোনাৰ ইয়াৰ ডাবল হৈ যাব মানে 400 হৈ যাব সব 200% of 200 100% হলে আপোনাৰ কিমান হ'ব 200 হলে হয় 200% মানে তাৰ ডাবল হৈ যায় ডাবল হয় কিমান হৈ গল আপোনাৰ 400 ঠিক আছে আমি আৰু এটা পদ্ধতিত চাও যেনেকৈ আমি একদম বেসিক্সটো কৰিছিলো এই ধৰণে চাও এতিয়া চাওক 200% টো আমি 200 upon 100 বুলি লিখিব পাৰো অফ মানে পূৰণ এটো হৈ গল আপোনাৰ 200 দুটা জিৰো কাটি দিয়ক এতিয়া 200 into 2 equal to কিমান হৈ গল আপোনাৰ 400 এই ধৰণে আমি 400 এ পাইছো আৰু আমাৰ বেছি এইখিনি এই ধৰণৰ কোৱেশ্চন আপোনাৰ ক্যালকুলেশন কৰিবলৈ একো দৰকাৰ নাই যেহেতু আপোনাৰ ডাইৰেক্ট কৈছে 200% 100% হলে 200 আৰু 200% হলে ইয়াৰ 400 হৈ যাব ঠিক আছে আমি নেক্সট কোৱেশ্চনটো চাও এতিয়া চাওক এই কোৱেশ্চনটো বহুত ভালকে চাওক 50% of 25% of 20% of a number is 21 the number is মানে এই অৰিজিনাল নম্বৰটো কিমান বুলি কৈছে যদি 50% of 25% of 20% of a number এটা সব হে নম্বৰটো আমি এই কেছত আমি কি লৈ লম ইয়াত যেহেতু আপোনাৰ এটা নম্বৰ দিয়া আছে এটা সম্পূৰ্ণ কমপ্লিট নম্বৰৰ আপোনাৰ এটা পাৰ্ট এটা দিয়া আছে 21 টো গতিকে ইয়াত আমি ধৰি লম এনেকৈ লিখিলো let the number be x গতিকে এই নম্বৰটো হৈ গল আপোনাৰ x তেনে হলে ইয়াত চাওক ইয়াত জি ধৰণে লিখা আছে আপুনি এই ধৰণে লিখি দিলে হৈ গল আপোনাৰ চাওক 50% of 25% of 20% of a number মানে of a number মানে এই নম্বৰটো আমি কি বুলি ধৰিছো আপোনাৰ x বুলি ধৰিছো সমান কিমান বুলি কৈছে 21 বুলি কৈছে গতিকে আপোনালোকে পার্সেন্টেজ অফ ফ্ৰেকশনাল আপনা কনভার্ট কৰিব পাৰে ইয়াত চাওক এতিয়া এই স্টেপত মই পার্সেন্টেজ তো মই ফ্ৰেকশনাল কে লৈ যাম এটক মই পার্সেন্টেজ তো মই ফ্ৰেকশনাল লৈ যাম এটকো মই পার্সেন্টেজ তো মই ফ্ৰেকশনাল লৈ যাম আৰু ইয়াত মই x/1 লিখি দিছো মই x ৰ জায়গাত যেহেতু x ওপৰত আছে 21 ইয়াত চাওক 50 1 জাৰ 50 2 জাৰ 25 1 jar 25 4 jar 21 jar 25 jar এটা সব আপোনাৰ নিউমেৰেটৰ খিনি মাল্টিপ্লাই কৰি কি হল 1 into 1 into 1 into x আমি পাই গলো x এটা 2 4 jar 8 8 5 jar আপোনাৰ 40 হৈ গল ইকুৱেল টু আমি কিমান আছে আমাৰ 21 আছে গতিকে এই x ৰ লগে 40 টো ডিভাইড হৈছে ইকুৱেল চিনৰ এই ইকুৱেলিটিৰ অপোজিট সাইডে গুছি গলে এটো কি হৈ যাব আপোনাৰ x equal to 21 into 40 হৈ যাব x equal to 21 into 40 হৈ যাব গতিকে এই নম্বৰটো কিমান হৈ যাব আপোনাৰ x equal to এতিয়া আপোনাৰ সব এটো কিমান হ'ব আপোনাৰ 840 হ'ব সব কেনেকে আমি কিমান পালো আপোনাৰ 840 পালো এই নম্বৰটো এই প্ৰশ্নত এই নম্বৰটোৱে সুধিছিলে গতিকে এই নম্বৰটো কেনেকৈ ওলাবলৈ আপোনালোকে গম পালে চাগে ঠিক আছে আমি এটা নেক্সট কোৱেশ্চন এটা চাও কোৱেশ্চনছ খিনি আপোনালোকে লিখি লব এইবোৰ প্ৰিভিয়াস ইয়াৰ যোৱা বছৰ অহা কোৱেশ্চনছ খিনি মই গোটেই যেহেতু ব্যাচেলাৰ্ছৰ বেলেগ কি কোৱেশ্চন আছিল আৰু আপোনাৰ বহুত খিনি বেলেগ কি আছিল আপোনাৰ এইচএসএলসিৰ বেলেগ কি আছিল ইয়াত চাওক এই ধৰণৰ কোৱেশ্চন এটা আমি চাও if the population
population of a town increase at the rate of 10% every year. ইয়াত কি কৈছে এটা টাউনৰ আপোনাৰ পপুলেশ্যন আপোনাৰ প্ৰতি বছৰে 10% কে বাঢ়ে the present population is 1000 then after 3 years the population of the town would be yes sir at population eta townor population apnar 10% every year bahe heno 10% ke proti bochore apnar bahe ite present population dia ase gotike sauk present population dia ase apnar kiman dia ase 1000 dia ase বৰ্তমানৰ আপোনাৰ পপুলেশন তো দিয়া আছে আপোনাৰ 1000 গতিকে এই 1000 ৰ এভৰি ইয়াৰ কিমান বাঢ়িব আপোনাৰ 10% কে বাঢ়িব আহক চাও আমি একদম বেসিক এপ্ৰোচত আমি কৰিবলৈ চাও ফাৰ্স্ট ইয়াৰত আপোনাৰ কিমান হৈ যাব ফাৰ্স্ট ইয়াৰত আপোনাৰ কিমান বাঢ়িব 10% of 1000 ইমানটো বাঢ়িব আপোনাৰ ইয়াক আমি percentage of fractional লৈ গলো দুটা জিরো কাটি দিও আপোনাৰ কিমান বাঢ়িলে ফার্স্ট ইয়াৰত আপোনাৰ ইনক্রিজ হৈ গল কিমান আপোনাৰ পপুলেশন কিমান মানুহ বাঢ়ি গল 100টা মানুহ বাঢ়ি গল ইতে প্ৰথম বছৰৰ পাছত আফটাৰ দি এন্ড অফ 1 ইয়াৰ আপোনাৰ পপুলেশনটো কিমান হৈ থাকিলে বাৰু আৰম্ভণিত 1000 আছিল এক বছৰৰ পাছত আপোনাৰ হৈ গল আফটাৰ 1 ইয়াৰ আপোনাৰ পপুলেশনটো হৈ গল 1000 plus 100 মানে এটো হৈ গল আপোনাৰ 1100 ইতিয়া আকু এই এক বছৰ পাছত আৰু দুই বছৰ লগা আপোনাৰ আকৌ 10% বাঢ়িব কিহৰ ওপৰ 10% বাঢ়িব এই পপুলেশনটোৰ ওপৰ আপোনাৰ 10% বাঢ়িব গতিকে সেকেন্ড ইয়াৰত আপোনাৰ কিমান বাঢ়িব এটো চাও সেকেন্ড ইয়াৰত আপোনাৰ কিমান বাঢ়িব সেকেন্ড ইয়াৰত আপোনাৰ বাঢ়িব 10% of 1100 এটুক আপুনি ফ্র্যাকশনাল লৈ যাও দুটা জিরো কাটি দিলে এটো কিমান হৈ গল 110 মানে আপোনাৰ সেকেন্ড ইয়াৰত আপোনাৰ পপুলেশন বাঢ়িলে 110 এক বছৰৰ পাছত আপোনাৰ পপুলেশন কিমান হৈছিলগে আপোনাৰ এক বছৰৰ পাছত হৈছিলগে আপোনাৰ 1100 তাৰপৰ সেকেন্ড ইয়াৰত এক বছৰৰ পাছত দুই নম্বৰ বছৰটোলৈ আপোনাৰ বাঢ়িলে 110 জন আৰু বাঢ়িলে তেনে হলে after second year আপোনাৰ কিমান হৈ গল 1100 plus 110 এটো হৈ গল আপোনাৰ 1210 মানে দুই বছৰৰ পাছত আপোনাৰ পপুলেশনটো হৈ গলগে 1210 এতিয়া 3 নম্বৰ বছৰৰ আপোনাৰ কিমান বাঢ়িব 3 নম্বৰ বছৰলৈ আপোনাৰ বাঢ়িব 10% গতিকে থাৰ্ড ইয়াৰত আপোনাৰ কিমান বাঢ়িলে চাও থাৰ্ড ইয়াৰত আপোনাৰ কিমান বাঢ়িলে থাৰ্ড ইয়াৰত আপোনাৰ বাঢ়িলে 10% বাঢ়িলে কিহৰ ওপৰত 10% বাঢ়িলে আপোনাৰ এই সেকেন্ড ইয়াৰ পপুলেশনৰ ওপৰত আৰু 10% বাঢ়ি গল of 1210 মানে 10 upon 100 of 1210 0 কাটি দিও এটো কাটি দিও আপোনাৰ হৈ গল 121 মানে থাৰ্ড নম্বৰ বছৰ আপোনাৰ বাঢ়িলে 121 গতে 3 বছৰৰ পাছত আপোনাৰ পপুলেশনটো কিমান হলগে
after third year আপোনাৰ পপুলেশ্যন সেকেন্ড ইয়াৰ লৈ আপোনাৰ কিমান আছিল 1210 আছিল আৰু আপোনাৰ থাৰ্ড ইয়াৰ আপোনাৰ বাহিলে 121 গতিকে আমাৰ after 3 years হৈ গল পপুলেশ্যন 331 এটো যোৱা বছৰ আহিছিল আপোনাৰ প্ৰশ্নটো এটো আমাক হদিছিল 3 বছৰৰ পাছত টাউনখনৰ আপোনাৰ পপুলেশ্যন কিমান হ'ব জনসংখ্যা কিমান হ'ব যদিহে প্ৰথমত আপোনাৰ 1000 আছিল তেনে হলে 10% কে যদি প্ৰত্যেক বছৰে আপোনাৰ বাঢ়ি যায় তেনে হলে 3 বছৰৰ পাছত আপোনাৰ পপুলেশ্যন হৈ যাবগে 1331 নিশ্চয় বুজি পালে চাগে আপোনালোকে ওকে এতিয়া আমি আৰু এটা কোৱেশ্চন চাও Questions bur apnar jiman kori jam imane interesting hoi jabo aru apnaloke nishchoy koribo pora hoi thakibo Kamal buys an article for 20% less than its printed price and sells it for 20% more than the printed price the percentage of gain on selling the article is ইয়াত সব এই প্ৰশ্নটোত কি কৈছে কমল নামৰ এজন লৰা এজনে আৰ্টিকেল মানে আপোনাৰ বস্তু কি হল আপোনাৰ বস্তু এটা কিনিছে হে বস্তুটো কিমানত কিনিলে আপোনাৰ কিবা এটা দাম লিখা আছে হে দামটোৰ পৰা আপোনাৰ 20% কমত কিনিলে 20% কমত কিনিলে আৰু তাৰপিছত হে একে বস্তুটো আপোনাৰ বেচিলে কিমানত বেচিলে আপোনাৰ 20% more 20% বেছিত বেচিলে আপোনাৰ গতিকে হে পাৰ্সেন্টেজ অফ গেইন এটা পাৰ্সেন্টেজ আমি পাৰ্সেন্টেজ উলাব শিকিছিলো আমি আকৌ এবাৰ চাম বাৰু the percentage of gain on selling the article ইতিয়া এই প্ৰশ্নৰ আপোনালোকে সবৰকে ফাৰ্ষ্টত চাও যে এই ধৰণত কি কৰিম আমি এতিয়া ইয়াত আপোনাৰ দাম দিয়া নাই ইয়াত আপোনাৰ প্ৰিন্টেড প্ৰাইসটো কিমান হয়নো হেতুৰ আপোনালোকৰ উল্লেখ নাই গতিকে আমি ইয়াত কি ধৰি লব পাৰো একদম সাধাৰণকে আমি ধৰি লব পাৰো let the printed price be 100 100 বুলি ধৰি লৈছো সক 100 বুলি ধৰি লোৱাৰ লগে লগে আমাৰ বহুত ইজি হৈ যায় গতিকে যদি 100 টকা আছিল তেনে হলে কমলে কিমানত কিনিলে আপোনাৰ 20% কম মানে 100 ৰ সক 100 ৰ 100% মানে 100 100 ৰ 20% মানে 20 এই কথাটো আমি শিকিছিলো ভালকে গতিকে কিনিলে আপোনাৰ কিমানত 80 रुपीसত কিনিলে এটা কিনা দামটো আমি কৈ দিছো কষ্ট প্ৰাইস কাৰণ কিনিছে কিমান যদি 100 টকা আছিল তেনে হলে 20% যদি কমত কিনিলে তেনে হলে আপোনাৰ কিমানত কিনিলে 80 रुपीसত কিনিলে এটো বুজি পালেন না আপোনালোকে 100 টকা আমি ধৰি লৈছো 100 টো ধৰি লৈছো ইয়াত যদি 20% কমত কিনিলে তেনে হলে দামটো কিমান পৰিলে আপোনাৰ 80 টকা পৰিলে ইয়াত সব তথাপি মই এবাৰ দেখাই দিছো 20% of 100 কিমান হয় আপোনাৰ 20/100 into 100 20% of 100 to 20 নহয় জানো তেনহলে যদি 20 জিমান লিখা আছিল দামটো তাৰপা যদি 20% কমত কিনিলে তেনহলে কিমান হৈ যাব 100 minus 20 আপোনাৰ হৈ যাব 80 হৈ যাব গতিকে এতিয়া কো সেল কৰিলে কিমানত সেল কৰিলে আপোনাৰ selling
price এটা সেল কৰিলে কিমানত কৰিলে 20% more than the printed price এটা printed price তো আপোনাৰ আসলে কিমান 100 rupees আসলে এটা 100 or 20% আমি অলৰেডি উলাই থৈছো কিমান হয় 20 হয় আপোনাৰ তেনে হলে সেল কৰিলে প্ৰিন্টেড প্ৰাইসতকে আপোনাৰ 20% বেছিকে সেল কৰিলে ন বেছি দামত সেল কৰিলে তেনে হলে কিমান হৈ গল আপোনাৰ 120 হৈ গল এতিয়া সব এতিয়া ইয়াত আমাৰ ক্লিয়াৰ কাট আমাৰ কি হৈছে যেতিয়া সেলিং প্ৰাইস তো আমাৰ বেছি হৈছে কষ্ট প্ৰাইসতকে তেনে হলে আমাৰ নিশ্চিতভাৱে আমাৰ এটো কি হৈছে আপোনাৰ লাভ হৈছে যেটো আমি গেইন বুলি কওঁ তেনে হলে কিমান গেইন হল আপোনাৰ গেইন তো কিমান হল আপোনাৰ গেইন তো হৈ গল আপোনাৰ 120 সেলিং প্ৰাইস মাইনাস কষ্ট প্ৰাইস মানে আপোনাৰ গেইন তো হৈ গল 40 তেনে হলে ইয়াত হদিছে গেইন পার্সেন্টেজ আমি প্রফিট পার্সেন্ট আমি আগতে শিকিছিলো প্রফিট পার্সেন্ট আৰু গেইন পার্সেন্ট আপোনাৰ দুটা একে ধৰণৰ বস্তু গতি ইয়াত যদি আপোনাৰ গেইন পার্সেন্ট আপোনাৰ ফৰ্মুলা আছিল গেইন আপন কষ্ট প্ৰাইস কিয় সদায় কিনা দামৰ তুলনাত আমি পার্সেন্টেজ তো উলাও লাভ হক বা লোকসান হক ইনটু 100 এটা কষ্ট প্ৰাইস তো আপোনাৰ কিমান আছিল কিমান দামত কিনিছিল আপোনাৰ 80 টকাত কিনিছিল আৰু আমাৰ লাভ কিমান হল আমাৰ লাভ 40 টকা হল গটিকে গেইন তো হল আমাৰ 40 আৰু কষ্ট প্ৰাইস তো আছিল আপোনাৰ 80 তেনে হলে চাও আমাৰ গেইন পার্সেন্টেজ তো কিমান হল 4 10 জাৰ 4 2 জাৰ এটা 2 এ দিটো আমি কাটিব পাৰিম 2 1 জাৰ 2 5 জাৰ 10 এতিয়া হৈ গল 10 into 5 আপোনাৰ হৈ গল কিমান 50% এই প্ৰশ্নটো আমাৰ পার্সেন্টেজ উলাব গৈছিল গেইন পার্সেন্টেজ আমাৰ গেইন পার্সেন্টেজ উলালো আমাৰ গেইন পার্সেন্টেজ কিমান হৈ গল আপোনাৰ 50% মানে 50% আপোনাৰ লাভ হল গতিকে আমি আৰু নেক্সট ভিডিওত আমি আমাৰ প্ৰিভিয়াস ইয়াৰৰ কোৱেশ্চনছ বোৰ আমি সাম এতিয়া আজি যেনেকৈ আমি 4-5টা মান চালো আৰু আমি নেক্সট ভিডিওত আমি প্ৰিভিয়াস ইয়াৰৰ কোৱেশ্চনবোৰ চাম যোৱাবাৰৰ মুঠ আপোনাৰ 8-9টা মান কোৱেশ্চন আহিছিলে গতিকে আজি আমি বহুত বেসিক্স খিনি চালো বেসিক কোৱেশ্চন খিনি চালো আৰু ইয়াৰ পাছৰ অকনমান ইয়াতকে হায়াৰ লেভেলৰ কোৱেশ্চনছ খিনি মই নেক্সট ভিডিওলৈকে থৈ দিছো আপোনালোকে নেক্সট ভিডিওটো চাব আৰু আমাৰ প্ৰিভিয়াস ভিডিওবোৰ যি সকলে চোৱা নাই আপোনালোকে প্ৰিভিয়াস ভিডিওবোৰ আমাৰ আপোনাৰ যেতিয়া স্ক্ৰিনটো হেক হৈ যাব তাতে আপোনাৰ প্ৰিভিয়াস ভিডিওৰ লিংকটো থাকিব আপুনি তাত লিংকটো ক্লিক কৰি মিলে আমাৰ প্ৰিভিয়াস ভিডিওবোৰ চাই ল'ব পাৰিব আপোনালোকে বুজিবলৈ বহুত সহজ হ'ব তেতিয়ালৈকে টাটা বাই বাই